Namaskar. Swagatam janaisu. Eya hoise the morning show. Studio at my Pranjal Pratim Hazarika. Pratham to khobor Puranigudamor Barlalung gaor hihoron kari ghotonar. Rice mill pati ezon jubokok jibonte jolai hotya kora hol tat. Mrito jubokjonor nam Ranjit Bordoloi. Raije kerosene thali jolai dile jubokjonok. Jibonte jolai diyar pasote raije puti thole Ranjitor Agnidog mritode. Itimothe samaguri arokkhe uddhar korise Ranjitor mritode. অন্ধবিশ্বাসৰ পৰিণতিতে এই কাণ্ড সংঘটিত হোৱাৰ সন্দেহ কৰিছে আৰক্ষীয়ে ৰঞ্জিতৰ বিৰুদ্ধে এগৰাকী মহিলাক হত্যাৰ অভিযোগ উত্থাপন হৈছিল যাৰ বাবে ৰাইচমেল পতা হৈছিল সেই ৰাইচমেলতে কেৰাসিন ঢালি জীৱন্তে জ্বলাই দিয়া হল ৰঞ্জিত নামৰ যুৱকজনক পাছত আৰক্ষীয়ে মাটিত পুতি থোৱাৰ অৱস্থাত উদ্ধাৰ কৰিছে মৃতদেহটো গৰ্ভৱতী মহিলা এগৰাকী হত্যাৰ সন্দেহতে ৰাইজে দুখী সাব্যস্ত কৰি এই কাণ্ড সংঘটিত কৰিলে আইন হাতত তুলি ললে স্থানীয় লোকসকলে Rice mill pati jubokjonor suranto hastir siddhanto lole Puranigudamor Barlalung gaon songhotito hoise ei oti nirikhongkho ghotonatu itimothe arokkhe atok korise tini goraki mohila hoho paanchjon lukok arokkhe khutpush korise Ratneshwar Bordoloi aru Noreshwar Bordoloi lokote mohila tini goraki sari pasdin agote nobobibahito dumohia bori jini panit pori mora buli gompa কিন্তু আজি আপোনাৰ দুদিনৰ আগত হদহতে গাঁও গয়া ৰাইজৰ দুজনীমান বুৱাৰিয়ে শুনিলে এনে মানুহজনীৰ মুখত যে মই মাৰিলো বুলি কোৱাত তো সেই মানুহজনী তেনেকুৱা কোৱাত সেই মানুহজনীৰ ওপৰত আজি বিচাৰ এটা চলাইছিলে ৰাইজে ৰাইজে বিচাৰ চলোৱাত মানুহজনীক আনিলে কিন্তু যেতিয়া সুধা পোছা কৰিলে সুধা পোছা কৰাত পাঁচজনে মিলি মাৰিছিলো অ নিজে স্বীকাৰ কৰিছিলে মানুহজনী প্ৰথমে নিজে স্বীকাৰ কৰিছিলে নাম কেইটামান কোৱাৰ পিছতে প্ৰথম যিজনে ডিঙি টিপি মাৰিছিল বুলি ক'লে Ranjit Bordoloi namor manusot. The manusot utha ena hoyshile raizor honmukhole. Ranjit Bordoloi shikari korisil je moye maratu hoy. Alob marpit kori henu jolai dia boli etialoke ami khobor pao dekhibol. Eke jiai thoka obosthare. Jolonto manuson jiai jiai jolai dia. Teloko pa shikarote etue je teloke gaot kobat rice mill boisile. Aji soptamanor shonibar jua shonibare kunba mohila ejoni bole panit kori dhukaisile. Kintu amak information jonua nai teneke. সেই মতে আমি 5:55ত গম পাইছোঁ যে এনেকুৱা ধৰণৰ এটা ঘটনা ঘটিছে গতিকে আমি তালৈ গৈ যোৱাৰ পিছত ফুটপুছ কৰাৰ পিছতে আমি গম পাইছোঁ যে ব্যক্তিজনক এনেকৈ ৰাইজ মেল পাতি আলোচনা নকৰাকৈ মাৰপিট কৰি জ্বলাই দিছে নাই গাঁওবুঢ়াকো খবৰ দিয়া নাই তেখেতলোকে নাই নাই গম পোৱা নাই আমি পিছত গাঁওবুঢ়াক মাতিছোঁ গাঁওবুঢ়াই কৈছে যে আমাক মোকো খবৰ দিয়া নাই আৰক্ষীৰ ভাষ্য আমি শুনিবলৈ পাইছোঁ লগতে স্থানীয় লোকৰ এজনৰ ভাষ্য আমি ইতিমধ্যে শুনিলোঁ সমগ্ৰ ঘটনাক লৈ তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আমাৰ জ্যেষ্ঠ সাংবাদিক নীলোৎপল বৰা বৰ্তমান ফুলনাইনত আছে নীলোৎপল আপুনি ইতিমধ্যে ঘটনাস্থলী পৰিদৰ্শন কৰিছে বিভিন্ন জনৰ সৈতে কথা পাতিছে আৰক্ষীৰ সৈতেও আপুনি কথা পাতিছে যি হ'ল অতি ভয়ংকৰ ৰূপত হ'ল অন্ধবিশ্বাসৰ ইয়াক কৰাল গ্ৰাহৰ পৰিণতি নীলোৎপল নিশ্চয় নিশ্চয় পাঞ্জল আমি বৰ্তমান পুৰণিজম আৰক্ষী চকীতে উপস্থিত আছো ইয়াত বৰ্তমান যিসকল মহিলা সেইখন গাঁৱৰ তেওঁলোক আহিছে তেওঁলোকেও ইয়াত এটা এটা কথাই কৈছে বাৰে বাৰে যে তেতেলী পানী দি পেলাই যাদু কৰাৰ কথা কৈছে আমি সেই ভাষ্য দেখুৱাম আমি পোনপটীয়া সম্প্ৰচাৰ কৰিব পৰা নাই কাৰিকৰী অসুবিধাৰ বাবে কিন্তু ইয়াত এটা কথা ক'ব লাগিব যে এই যিসকল মহিলা বৰ্তমান বৰ্লালুং গাঁৱৰ আহি পেলাই নগাঁও বৰ্তমান পুৰণিজম আৰক্ষী চকীত আহি উপস্থিত হৈছে তেওঁলোকে বৰ্তমান পুৰণিজম আৰক্ষী চকীত আহি তেওঁলোকে কিন্তু এটা কথা স্বীকাৰ কৰিছে যে যিগৰাকী ৰঞ্জিত বৰদলৈ কেইবাগৰাকী লোকে মাৰপিট কৰিছিলে আৰু ৰঞ্জিত বৰদলৈ বা যিগৰাকী মহিলা মৃত্যু হ'ল সবিতা পাটৰ কিন্তু যাদু কৰি মৰা বুলি এতিয়াও কৈছে যে কলা যাদু কৰিছে তেতেলী পানী দি পেলাই তেতেলী পানী যাদু কৰি পেলাই তেওঁক হত্যা কৰা হৈছে আৰু কৈছে যে আপোনালোকে বিশ্বাস নকৰিলেও তাত কলা যাদু আছে গতিকে এনেধৰণৰ যি এই অঞ্চলসমূহত কিন্তু অন্ধবিশ্বাসৰ অভিযোগ ঘটনাটো আমি যোৱাকালিও কৈছিলো যে মাত্ৰ অন্ধবিশ্বাসৰ বলি হৈ দুগৰাকীকৈ লোকৰ মৃত্যু হৈছে আৰু সেই কথা কিন্তু পুনৰ সংঘটিত হৈছে প্ৰমাণিত হৈছে আৰু এটা কথা ক'ব লাগিব যে বৰ্তমান যিহেতু পাঁচগৰাকী লোকক আটক কৰা হৈছে তিনিগৰাকী মহিলাক আটক কৰা হৈছে আৰু সবিতা পাটৰ নামৰ যিগৰাকী মহিলা মৃত্যু হৈছে যাৰ যিগৰাকী হত্যাৰ সন্দেহত এইগৰাকী ৰঞ্জিত বৰদলৈক হত্যা কৰা হ'ল
সেইগৰাকী মহিলাৰ পৰিয়ালৰ লোককো গ্ৰেপ্তাৰ কৰা হৈছিলে, আটক কৰা হৈছিলে। সেয়েহে স্থানীয় বহু মহিলা, প্ৰায় শতাধিক মহিলা এইবিলাক পুৰণিগুদাম আৰক্ষী চকীত বৰ্তমান আৰক্ষী চকীত উপস্থিত হৈছেহি আৰু পুৰণিগুদাম আৰক্ষী চকীত উত্তপ্ত পৰিস্থিতি হোৱাৰ আশংকাত বৰ্তমান দেখিবলৈ পোৱা গৈছে যে ইয়াত যথেষ্ট আৰক্ষী অৰ্ধসামৰিক বাহিনী নিয়োগ কৰা হৈছে, মহিলা আৰক্ষী যোৱা নিয়োগ কৰা হৈছে। গতিকে এক উত্তপ্ত পৰিস্থিতি। কিন্তু এটা কব লাগিব যে বাৰে বাৰে কিন্তু অন্ধবিশ্বাসৰ বাবে এইসমূহ অঞ্চলত এনেধৰণৰ জঘন্য কাণ্ড সংঘটিত হৈ আহিছে আৰু তাৰ যিসকল মহিলাক আমি সুধিছিলো তেওঁলোকেও বাৰে বাৰে কৈছিল যে ইয়াত এই যিগৰাকী মহিলা সবিতা পাত্ৰ তেওঁক তেতেলী পানী দি হত্যা কৰা হৈছিলে আৰু ৰঞ্জিত বৰদলৈ আৰু এগৰাকীয়ে হাতত ধৰি থিয় থিয় তেওঁক হেঁচি পেলাই মাৰিছিলে। গতিকে এনেধৰণৰ যিসমূহ সন্দেহ আৰু ইয়াত যোৱাকালি যি কৈছিল যে যোৱাকালি ৰাইজমেলত তেওঁ স্বীকাৰ কৰাৰ কথা কৈছিল ৰঞ্জিত বৰদলৈ হত্যা কৰাৰ কথা, কিন্তু ইয়াত যিসকল মহিলা তেওঁলোকে কিন্তু কৈছে যে ৰঞ্জিত বৰদলৈ স্বীকাৰ কৰা নাছিলে হত্যা কৰাৰ কথাটো। ৰঞ্জিত বৰদলৈ মই নাই মৰা বুলি কৈ পেলাই তাৰ পৰা দৌৰিছিলে আৰু তাৰপিছতে তেওঁক ইটোৱে বহু লোকে দৌৰাই মাৰিছিলে, গছত বান্ধি থকা অৱস্থাত তেতিয়া পলাইছিলে, তাৰপৰা দৌৰাই মাৰিছিলে আৰু তেওঁলোকে কৈছে যে যিহেতু মৰি গৈছিলে মাৰৰ কোবত, গতিকে তেওঁক আন্তুষ্টিকভাৱে কেৰাচিন তেল ঢালি দিয়া হৈছিলে। কিন্তু সেয়া কথা সম্পূৰ্ণ মিছা, তেওঁক জীৱন্তে জ্বলাই শাস্তি প্ৰদান কৰা হৈছিলে আৰু এই অন্ধবিশ্বাসগ্ৰস্ত অঞ্চলসমূহত এটা ৰাইজৰ এটা বিশ্বাস থাকে যে যিসকল লোকে এনেধৰণৰ কলা যদি কৰে তেওঁলোকৰ গাত বেয়া আত্মা থাকে, গতিকে তেওঁলোকক জ্বলাই দিলে সেই আত্মাই মুক্তি পায় বা সেই আত্মাই গাঁওখনৰ ক্ষতি কৰিব নোৱাৰে। এনেধৰণৰ বহু নভবা চিন্তা যিসমূহ কথা বা যিসমূহ আজব চিন্তা এওঁলোকে কৰে বা আজি অন্ধবিশ্বাসৰ গ্ৰাসত যি ধৰণৰ ঘটনা সংঘটিত কৰি আহিছে তাৰ পৰিণতি কিন্তু ৰঞ্জিত বৰদলৈ নামৰ দুটিকৈ সন্তানৰ এগৰাকী পিতৃয়ে অতি কৰুণভাৱে মৃত্যু খাবতি ল'ব লগা হৈছে। দুটিকৈ সন্তানৰ এজন পিতৃ ৰঞ্জিত বৰদলৈ যাক জীৱন্তে জ্বলাই হত্যা কৰা হ'ল, আপুনি উল্লেখ কৰিছে সেই কথা আৰু লগতে স্থানীয় একাংশ মহিলাই কৈছে যে কলা যাদু কৰা হৈছিল এগৰাকী মহিলাৰ ওপৰত ৰঞ্জিত বৰদলৈৰ তৰফৰ পৰা, মানে ব্লেক মেজিক বুলি ক'ব বিচাৰিছে। এই ৰঞ্জিত বৰদলৈ বোলা ব্যক্তিগৰাকীয়ে বিভিন্ন সময়ত বেজালিক কাম কৰি আহিছিল আগতেও বহুবাৰ বিভিন্নজনৰ ওপৰত। নিশ্চয় বহুত যি আৰু ভাৰতী বৰদলৈ নামৰ যিগৰাকী মহিলাক ৰাইজে আটক কৰিছিলে সেই মহিলাগৰাকীয়ে গাঁৱত বেজালি কাম কৰে। মই প্ৰাঞ্জল এখিনি এটা কথা ক'ম, এইসমূহ অঞ্চলত স্বাস্থ্য সেৱাৰ ব্যৱস্থা নাই, এইসমূহ অঞ্চলৰ বাট পথৰ অৱস্থা বেয়া, এইসমূহ অঞ্চলত দেখিবলৈ পোৱা যায় যে যদি ৰাইজৰ ৰোগ হয় বেমাৰ হয় গতিকে বেজৰ ওচৰলৈ যাব লাগে। আমি ইয়াৰ পৰা আমি এইসকল মহিলাৰ স্বাস্থ্য শুনোৱা হ'লে হয়তো আপুনি অবাধ পাৰিলেহেঁতেন, কিন্তু আমি আমাৰ যিহেতু পোনপটীয়া সম্প্ৰচাৰ ব্যৱস্থা নাইকিয়া গতিকে আমি পোনপটীয়া সম্প্ৰচাৰ কৰিব নোৱাৰোঁ। কিন্তু এটা কথা ক'ব লাগিব যে এইসকল মহিলাই কিন্তু এতিয়াও কৈছে যে ইয়াত তেওঁলোকে এই ভাৰতী বৰদলৈ বেজালি কৰে আৰু এই যিগৰাকী যুৱক যিগৰাকী ব্যক্তি যুৱক বুলি ক'লে ভুল কৰা হ'ব ৰঞ্জিত বৰদলৈ যিগৰাকী মৃত্যু হৈছে তেওঁক কলা যদি শিকাইছিলে আৰু এইগৰাকী বোৱাৰীক কলা যদি শিকাবলৈ বিচাৰিছিলে তেওঁ কলা যদি শিকিব বুলি কোৱাৰ কাৰণে হেনো তেওঁক হত্যা কৰা হৈছিলে সবিতা পাত্ৰক আৰু তাৰ প্ৰতিশোধ কল্পেই ৰাইজে এই ৰঞ্জিত পাত্ৰক ৰঞ্জিত বৰদলৈক হত্যা কৰিলে। কিন্তু প্ৰাঞ্জল আটাইতকৈ আচৰিত কথাটো হৈছে তেতেলী পানী খুৱাই এগৰাকী মহিলাক যেন হত্যা কৰিব পাৰি, যোৱাকালি কৈছিলে ডিঙি চেপি হত্যা কৰা হৈছে, আজি এগৰাকী মহিলাই আমাৰ আগত ভাষ্য প্ৰদান কৰিছে তেতেলী পানী খুৱাই কলা যদি কৰি হত্যা কৰিছে। গতিকে এনেধৰণৰ কথা বতৰাসমূহে এই অঞ্চলসমূহত কিমান যে মানসিক বিকাৰগ্ৰস্ত মানুহে ভুগিছে অন্ধবিশ্বাসৰ বলি হৈ সেই কথা প্ৰমাণ কৰি তুলিছে। প্ৰাঞ্জল মই এটা কথা ক'ব লাগিব, আপোনাৰ নিশ্চয় মনত আছে আজিৰ পৰা আমাৰ 3 বছৰ পূৰ্বে আমি এই অঞ্চলৰ এটা বাতৰি সম্প্ৰচাৰ কৰিছিলো, 3গৰাকী মহিলাক কুৱাত পেলাই হত্যা কৰা হৈছিলে কেৱলমাত্ৰ গাইনী সন্দেহত। গতিকে এই অঞ্চলসমূহত তেতিয়াই সজাগ হোৱাৰ প্ৰয়োজন আছিল, তেতিয়াই প্ৰশাসনে এই অঞ্চলসমূহক ৰাইজে সজাগ কৰাৰ প্ৰয়োজন আছিলে, কিন্তু সজাগ নকৰিলে, পৰিপ্ৰেক্ষিতত বাৰে বাৰে এনেধৰণৰ অন্ধবিশ্বাসৰ বলি হৈ কলা যাদু বা অন্ধবিশ্বাস এইসমূহ ভুল ভ্ৰান্ত ধাৰণাত মানুহক হত্যা কৰি আছে। মুঠতে নিৰুৎপল বৰ গুৰুত্বপূৰ্ণ কথা এইটো, কৰণীয় বহুখিনি আছে চৰকাৰৰ প্ৰশাসনৰ, তেওঁলোকে কৰা নাছিল। ইয়াৰ পূৰ্বেও তাত অন্ধবিশ্বাসৰ কৰাল গ্ৰাসৰ এক ৰূপ দেখিবলৈ পাইছিলোঁ, তেতিয়াও একো পদক্ষেপ গ্ৰহণ কৰা নাছিল। ইয়াত জনসাধাৰণে স্বাস্থ্য সেৱা নাপায়, চৰকাৰী চিকিৎসা সেৱাৰ সুবিধা ভালদৰে নাপায়, যাৰ বাবে বেজৰ কাষ চাপিবলগীয়া হয় আৰু সেই বেজেই কাল হৈ থিয় দিয়ে তেওঁলোকৰ বাবে। এনেধৰণৰ বেজেই অন্ধবিশ্বাসসমূহ বিয়পাই থাকে, সামাজিক বিষবাস্প বিয়পাই থাকে। যদি সময়মতে পৰ্যাপ্ত সা সুবিধা বৈজ্ঞানিক ভিত্তিত তেওঁলোকে পালেহেঁতেন, যদি তাত চিকিৎসক থাকিলহেঁতেন, তাত যদি চিকিৎসালয় থাকিলহেঁতেন আৰু পৰ্যাপ্ত ঔষধ পাতি থাকিলহেঁতেন, তেনেহ'লে হয়তো এনেধৰণৰ অৱস্থাৰ সৃষ্টি নহ'লহেঁতেন। কিন্তু বাৰে বাৰে বেজৰ কাষ চাপি চাপি এওঁলোকৰ মনবোৰো কলুষিত হৈ পৰিছে, যাৰ ফলতেই এক ভয়ংকৰ ঘটনাৰ সাক্ষী হৈ পৰিল আজি সমগ্ৰ ৰাজ্যবাসী দেশবাসী। ধন্যবাদ নীলোৎপল। এবাৰ খবৰ তিনিচুকীয়াৰ পেঙেৰীৰ ভয়ংকৰ গুলীয়াগুলীৰ। সন্দেহজনক আলফা স্বাধীনৰে সেনা আৰক্ষীৰ সংঘৰ্ষ লাগিল। DIG জিতমল দলেৰ নেতৃত্বতে অভিযান চলিছিল, তাত আলফা স্বাধীনৰ দলটোৰ নেতৃত্বত আছিল ৰূপম অসম। পেঙেৰীৰ কুজু পথাৰত সংঘটিত হয় এই ঘটনা।
গুলিচালনাৰ লগতে সেনা আৰক্ষীলৈ লক্ষ্য কৰি গ্ৰেনেড নিক্ষেপ কৰে আলফা স্বাধীনে গুলিয়াগুলি আৰু গ্ৰেনেড নিক্ষেপৰ পাছত পলায়ন কৰিলে আলফা স্বাধীনৰ দলটোৱে উল্লেখযোগ্য যে 30 জুনৰ দিনা কাকপথাৰত সেনা আৰক্ষীৰ সংঘৰ্ষত মৃত্যু হৈছিল আলফা স্বাধীনৰ কেডাৰ জ্ঞান অসমৰ আলফা স্বাধীনৰ সেই দলটোৰ সৈতে আছিল ৰূপম অসম উদয় অসম মৃগাংক অসম আৰু ৰিংকু অসম 30 জুনৰ পৰাই পলাতক আলফা স্বাধীনৰ দলটোৰ সন্ধানত সেনা আৰক্ষীয়ে অব্যাহত ৰাখিছিল অভিযান আৰু অৱশেষত তিনিচুকীয়াৰ পেঙেৰিত এই ঘটনা সংঘটিত হ'ল প্ৰথমে কাকপথাৰত অঘটনটো হৈছিল কাকপথাৰত 30 জুনৰ দিনা গুলীয়াগুলি লাগিছিল প্ৰচণ্ডভাৱে আৰু সেই গুলীয়াগুলিত জ্ঞান অসমৰ মৃত্যু হৈছিল তাৰ পাছত গুলীবিদ্ধ অৱস্থাতেই ৰূপম অসমৰ নেতৃত্বত এই দলটোৱে তাৰ পৰা পলায়ন কৰা বুলি আৰক্ষী বা সেনাবাহিনীয়ে দাবী কৰিছিল কিন্তু তেওঁলোক হয়তো বহুত দূৰ যাব পৰা নাছিল কাকপথাৰৰ পৰা পেঙেৰিৰ কুজু পথাৰ বৰ বেছি দূৰত্বও নহয় এই 10 দিনত তেওঁলোকে সেইখিনি দূৰত্ব অতিক্ৰম কৰি বাহৰ পাতি আছিল এই অঞ্চলটোত আৰু তেতিয়াই হঠাৎ সেনা আৰক্ষীৰ সৈতে সংঘৰ্ষ হ'ল সেনা আৰক্ষীৰ সৈতে সংঘৰ্ষ হোৱাৰ পাছতো পলায়ন কৰিবলৈ সক্ষম হৈছে আলফা স্বাধীনৰ এই কেডাৰসকলে কিন্তু সমগ্ৰ ঘটনাক লৈ এতিয়া তীব্ৰ প্ৰতিক্ৰিয়া অব্যাহত আছে ধাৰাবাহিকভাৱে আলফা স্বাধীনৰ সৈতে সেনা আৰক্ষীৰ সংঘৰ্ষৰ খবৰসমূহ আহি আছে বিশেষকৈ তিনিচুকীয়া অঞ্চলত এই সংঘৰ্ষ বৃদ্ধি পাইছে 30 জুনৰ পাছত পুনৰ কালি এই সংঘৰ্ষ ভয়ংকৰ গুলীয়াগুলিৰ খবৰ সন্দেহজনক আলফা স্বাধীনৰ সেনা আৰক্ষীৰ সংঘৰ্ষ লাগিল ডি আই জি জিতমেল দলৰ নেতৃত্বতে অভিযান চলোৱা হৈছিল ইতিমধ্যে আৰক্ষীয়ে দাবী কৰিছে যে এই দলটো ৰূপম অসমৰ নেতৃত্বত থকা পূৰ্বৰ দলটোৱেই যিটো দল কাকপথাৰত আছিল যিটো দলৰ সৈতে সংঘৰ্ষত জ্ঞান অসমৰ মৃত্যু হৈছিল তেওঁলোকে যিহেতু তাৰ পৰা পলায়ন কৰিছিল আৰু সেই দলটোৰ সৈতে পুনৰ মুখামুখি হ'ল আলফাৰ সৈতে এই সেনা আৰক্ষী আলফাৰ এই দলটোৰ সৈতে পুনৰ মুখামুখি হোৱাৰ ফলত প্ৰচণ্ড গুলীয়াগুলি লাগিল তেওঁলোকৰ মাজত গৰু বিচাৰি গৈছিলোঁ তেতিয়া মানে মই এইখিনিতে আছিলোঁ জাষ্ট তেতিয়া সিহঁতি ফায়াৰিং কৰিছিলে ইয়াত ফায়াৰিং কৰি থাকোঁতে তাৰমানে দূৰৰ পৰা আৱাজ এটা শুনিলোঁ ফাৰ্ষ্টেই তাৰপিছত সেই সিহঁতি মানে ফায়াৰিং কৰিছে তাৰপিছত মই ইয়াতে ৰখি আছোঁ তাত ভয় লাগিছে এইফালে যাবলৈ ফায়াৰিং হৈ আছে তাৰপিছত ওপৰফালেদি গুলি গৈ আছে মই তেতিয়া অলপ অলপ ভয় লাগিছে যাবলৈ তেতিয়া 10 মিনিটমান হ'ল অলপ দেৰি ৰখিলে আকৌ ফায়াৰিং হ'ল যিটো কচা অপাৰেশ্যন চলি আছে আৰক্ষী আৰু ইয়াতে আমি দেখিছোঁ কমাণ্ডো আৰক্ষীৰ ফালৰ পৰা কমাণ্ডোৰ যিটো চাৰ্চ অপাৰেশ্যন জইন অপাৰেশ্যন চলি আছে আমি এইখিনিত আমাৰ স্থানীয় লোক হিচাপে আমি এইখিনি কথা ক'ব বিচাৰোঁ যে ইয়াৰ যোৱাকালিৰ ঘটনাটোৰ পৰিপ্ৰেক্ষিতত আহিব লগা দিনবিলাকত যাতে এই অঞ্চলটোৰ স্থানীয় ৰাইজৰ মাজত যিটো আতংকময় পৰিৱেশ হ'বলৈ গৈ আছে এই পৰিৱেশটো যাতে নহয় এই কথা বতৰাবিলাকত চৰকাৰী পক্ষই চকু দিয়াটো অতিকৈ জৰুৰী হৈ পৰিব আৰু আমি আহ্বান জনাম আপোনালোকৰ মিডিয়াৰ যোগেদি আমি এইটো কথাই আহ্বান জনাব বিচাৰিছোঁ যে আহিব লগা সময়খিনিত আলফা স্বাধীনেই হওক পৰেশ বৰুৱা ডাঙৰীয়া ইতিমধ্যে তেওঁ কোনোবাখিনিত হিমন্ত বিশ্ব শৰ্মাৰ যোগেদি কেন্দ্ৰীয় চৰকাৰৰ সৈতে আলোচনাত যে বহিব পৰা যাব এটা পৰিৱেশ যে আহিব এই কথা বতৰা তেওঁ বিশ্বাস এটা ৰাখিছে আৰু এই বিশ্বাসটো তেওঁ ৰখাটো খুব জৰুৰী স্থানীয় লোকৰ এইসমূহ ভাষ্য আমি শুনিবলৈ পালোঁ আৰু সমান্তৰালভাৱে এতিয়া এই সমগ্ৰ অঞ্চলটোত চেপা উত্তেজনা অব্যাহত আছে আমাৰ সতীৰ্থ সাংবাদিক ৰীণা কাকতি গগৈ ইতিমধ্যে ঘটনাস্থলীত গৈ উপস্থিত হৈছে তেওঁ এই বিভিন্নজনৰ ভাষ্য সংগ্ৰহ কৰিছে সমান্তৰালভাৱে আৰক্ষী আৰু সেনাবাহিনীৰ লোকৰ সৈতেও কথা পাতিছে পোনপটীয়া সম্প্ৰচাৰ যাব বিচাৰিছোঁ ৰীণা কাকতি গগৈৰ কাষলৈ মই এতিয়া উপস্থিত আছোঁ ঋতু কঠালগুৰিৰ সেই গ্ৰাম্য অঞ্চলৰ মাজত য'ত যোৱাকালি নিশা 8:30 বজাত গুলীয়াগুলি ঘটনা সংঘটিত হৈছিল যিহেতু 10 মিনিট ধৰি গুলীয়াগুলি ঘটনা সংঘটিত হৈছিলে ইয়াত যিহেতু স্থানীয় লোকৰ যি ভাষ্য সেই ভাষ্য অনুসৰি যি গুলীয়াগুলি হৈছিল তেওঁলোকে দেখা পাইছিল যে ফিৰিঙতিৰ দৰে দৃশ্য দেখিছিলে তেওঁলোকে গুলীয়াগুলি শব্দ শুনিছিলে স্থানীয় ৰাইজে যিহেতু ভাষ্য আমাক দাঙি ধৰিছে ইতিমধ্যে ক'ব লাগিব সেই যোৱাকালি ঘটনাৰ পাছতে আজি সমগ্ৰ অঞ্চল যিহেতু আৰক্ষী বা সেনাবাহিনী লোকে গিজগিজাই আছে তেওঁলোকে তন্নতন্নকৈ অভিযান অব্যাহত ৰাখিছে কিয়নো যোৱাকালি যিটো স্থানত এই ঘটনা সংঘটিত হৈছিল মোৰ সহযোগে দেখাইছে সেই স্থানত ইতিমধ্যে দেখা যায় এখন ডিব্ৰু নদী আছে আৰু এই ডিব্ৰু নদীৰ আনটো পাৰত যিহেতু জাগুণ ঘাট আছে সেই নদীখন পাৰ হোৱাৰ লগে লগে জাগুণ ঘাট পোৱা যায় আৰু আনফালে এটা ঘাট আছে য'ত অসমৰ যে সীমান্তৱৰ্তী মেও সেই মেও স্থান তেওঁলোকে পাৰ হৈ পাব পৰা এটা অৱস্থা হৈ আছে এই নদীখন পাৰ হোৱাৰ লগে লগে ইতিমধ্যে দেখা যায় সেই অঞ্চলত তন্নতন্নকে যিহেতু অভিযান অব্যাহত ৰাখিছে আৰু আমাৰ লগত এতিয়া বৰ্তমান যিসকল স্থানীয় লোক উপস্থিত আছে সেই স্থানীয় লোকসকলৰ আমি ভাষ্যবোৰ সংগ্ৰহ কৰিছোঁ আমি তেওঁলোকৰ পৰা জানিব চেষ্টা কৰিম কি ক'ব দাদা যোৱাকালি যি 8:30 বজাত গুলীয়াগুলি ঘটনা সংঘটিত হৈছে আপোনালোকে নিজে শুনিছে তো এই ক্ষেত্ৰত আপোনালোকে কি ক'ব কি শুনিছিলে কি দেখিছে গধূলি সময়তে ঠিক মানে আমি পুলিচ প্ৰশাসন অহা দেখিছোঁ তাৰপিছত মানে আধা ঘণ্টা এঘণ্টা পিছত মানে গুলীয়াগুলি মানে দাউদু 7-8টামান গুলি মাত শুনিছোঁ এনেই কিবা ফিৰিঙতি দেখা পাইছিলে নেকি স্থানীয় মানে আমাৰ বাইদেউ ঘৰত ঘৰৰ ফালে অলপ ফিৰিঙতি আহিছিলে বুলি কৈছে গোটাই ঘৰৰ ওচৰতে হয় বাইদেউ ঘৰ হয় হয় হয়
আচ্ছা, এতিয়া ইয়াতে যিহেতু সেনা বা আৰক্ষী লোক ইয়াত সোমাইছে, এতিয়া আপোনালোকৰ গাঁও অঞ্চলত সকলোকে কিবা সোধপোছ কৰিছে নেকি বা কিমান দেৰিলৈকে তেওঁলোকে ইয়াত অভিযান কালি এটি চলাই আছিলে? কোৱা নাই, একো সোধপোছ কৰা নাই, কালিও কোৱা নাই, আজিও কোৱা নাই, বৰ্তমানো অভিযান চলাই আছে। নিশ্চয়কৈ ক'ব লাগিব, যিহেতু উক্ত অঞ্চলটোত আজি কিছুদিন ধৰি যিহেতু ৰূপম অসমৰ নেতৃত্বত এটা দলে যিহেতু তিনিচুকীয়া জিলাৰ বিভিন্ন প্ৰান্তত বাহৰ পাতি থকা বুলি যিহেতু গোপন সূত্ৰে খবৰ পাইছিলে আৰক্ষী তথা সেনাই, তাৰপিছৰ পৰাই দেখা যায় কাকপথাৰ দপথাৰ অঞ্চলত যিহেতু যোৱা 1 জুলাইত এক সংঘটিত হয় ভয়ংকৰ ঘটনা, যিহেতু এনকাউণ্টাৰৰ দৰে ঘটনা সংঘটিত হৈ গৈছিল, যিহেতু তেতিয়া এজন আলফাৰ কেডাৰ যিহেতু তেওঁ মৃত্যুবৰণ কৰিছিল, আৰু তাৰপাছত দেখা যায় সেই যি দল আলফাৰ দল, সেই দলটো বিভিন্ন স্থানত তেওঁলোকে ঘূৰি আছে, আৰু সেই খবৰ পাই যিহেতু যোৱাকালি হঠাৎ এনেদৰে গোপন সূত্ৰে খবৰ পাই সেনা আৰু আৰক্ষীয়ে অভিযান চলাই এই ঋতু কঠালগুৰি গাঁৱত হঠাৎ এনেদৰে গুলীয়াগুলী ঘটনা সংঘটিত হৈছে, আৰু যিহেতু তেওঁলোকে গোপন সূত্ৰে খবৰ পাইছে হয়তো, আৰু ক'ব লাগিব ইয়াৰ ৰূপম অসমৰ নেতৃত্বতে থকা দল বুলি যিহেতু সন্দেহ কৰিছে, আৰু ইতিমধ্যে সমগ্ৰ অঞ্চল সেনা আৰু আৰক্ষীয়ে ছানি ধৰিছে, অভিযান তীব্ৰতৰ কৰি তুলিছে, যদিও স্থানীয় গাঁও লোকক কোনো ধৰণৰ তেওঁলোকক হাৰাশাস্তি কৰা নাই, কিন্তু তথাপিতো তন্ন তন্নকে সেই যি নিবৰণী পাৰ, সেই নিবৰণী পাৰৰ যি বনাঞ্চল আৰু গভীৰ অৰণ্য, সেই অৰণ্যৰ মাজে মাজে অৰ্থাৎ সেনা আৰু আৰক্ষী লোকে যিহেতু ইয়াতে গিজগিজাই থকা পৰিলক্ষিত হৈছে। ধন্যবাদ জনাইছোঁ।